আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম আৰু আজিৰ খবৰটো হৈছে আমাৰ এনপিএছ কৰ্মচাৰীসকলৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ আৰু এনপিএছ কৰ্মচাৰীসকলে কি দাবী উত্থাপন কৰিছে নিশ্চয় আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম। আপোনালোকে সেইকলৈ ভিডিঅ'টো চাই থাকিব আৰু প্ৰতিজন এনপিএছ কৰ্মচাৰীক মই ৰিকুৱেষ্ট কৰিম আপোনালোকে যদি ভিডিঅ'টো চাই আছে তেনেহ'লে নিশ্চয় আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব যাতে নেকি সেই খবৰটো আপোনালোকৰ এনপিএছ কৰ্মচাৰীসকলে পায় আৰু আপোনালোকৰ লগত সহায় সহযোগিতা যাতে নেকি আগবঢ়াব পাৰে সেই আশা ৰাখিম আৰু বলক আজিৰ ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। আপোনালোকে নিশ্চয় স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তন নকৰাৰ পৰ্যন্ত ক্লান্ত নহয়। ইয়াত লিখিছে পহিলা ফেব্ৰুৱাৰী কলা দিৱস, 10 ফেব্ৰুৱাৰীত কৰ্মবিৰতি এন পি এছ কৰ্মচাৰী হণ্টাৰ। নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আমাৰ এন পি এছ কৰ্মচাৰীসকলে পহিলা ফেব্ৰুৱাৰীতে কলা দিৱস হিচাপে পালন কৰা হ'ব আৰু অহা 10 ফেব্ৰুৱাৰীত তেখেতসকলে কৰ্মবিৰতি ঘোষণা কৰিছে আৰু অসম চৰকাৰে যদিহে তেখেতসকলৰ সেই দাবীবিলাক মানি নলয় যিহেতু পুৰণি পেঞ্চন ব্যৱস্থা যদি পুনৰ প্ৰৱৰ্তন নকৰে তেনেহ'লে তেখেতসকলে পহিলা ফেব্ৰুৱাৰীত কলা দিৱস হিচাপে আৰু অহা 10 ফেব্ৰুৱাৰীত কৰ্মবিৰতি হিচাপে তেখেতসকলে পালন কৰা হ'ব বুলি ইয়াত উল্লেখ কৰিছে আৰু সেইখিনি নিউজ পেপাৰত কি দিছে নিশ্চয় আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে স্ক্ৰীণ কৰি ভিডিঅ'টো চাই থাকিব। ইয়াত লিখিছে ৰাজ্যিক কৰ্মচাৰী অহা 1 ফেব্ৰুৱাৰীত কলা দিৱস আৰু 10 ফেব্ৰুৱাৰীত এদিনীয়া কৰ্মবিৰতি পালন কৰিব সদৌ অসম কৰ্মচাৰী এন পি এছ কৰ্মচাৰী সন্থাই আজি এই প্ৰতিবেদন কাৰ্যসূচী ৰূপায়ণ কৰাৰ কথা ঘোষণা কৰিছে আৰু নতুন পেঞ্চন ব্যৱস্থা অৰ্থাৎ এন পি এছ বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তন নকৰাৰ পৰ্যন্ত ৰাজ্যিক কৰ্মচাৰীসকলে ক্ষান্ত নলয় বুলি তেখেতসকলে উল্লেখ কৰিছে। নিশ্চয়কৈ এয়া খুবেই গুৰুত্বপূৰ্ণ আমাৰ এন পি এছ কৰ্মচাৰীসকলৰ কাৰণে আৰু আপোনালোকে অলৰেডি গম পায় যে আমাৰ এন পি এছ কৰ্মচাৰীসকলৰ কাৰণে এতিয়া কিমান দুৰ্ভাগ্য আৰু সেই এন পি এছ কৰ্মচাৰীসকলে অৱসৰ গ্ৰহণ কৰাৰ পাছত তেখেতসকলে কিমানখিনি কি পায় নিশ্চয় আপোনালোকে জ্ঞাত আৰু সেইকাৰণে আমাৰ এন পি এছ কৰ্মচাৰীসকলৰ কাৰণে খুবেই বেয়া এন পি এছটো আৰু সেইকাৰণে তেখেতসকলে তাৰ অসম চৰকাৰৰ লগত দাবী উত্থাপন কৰিয়ে আহিছে যে এন পি এছ বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তন কৰিব লাগে বুলি কিন্তু অসম চৰকাৰে এতিয়ালৈকে মানি লোৱা নাই। সেইকাৰণে আমাৰ এন পি এছ কৰ্মচাৰীসকলে অহা 10 ফেব্ৰুৱাৰীটো কলা দিৱস কৰ্মবিৰতি হিচাপে পালন কৰা হ'ব বুলি ইয়াত উল্লেখ কৰিছে আৰু 1 ফেব্ৰুৱাৰীত কলা দিৱস হিচাপে তেখেতসকলে পালন কৰিব বুলি ইয়াত উল্লেখ কৰিছে। খুবেই গুৰুত্বপূৰ্ণ আমাৰ এন পি এছ কৰ্মচাৰীসকলৰ কাৰণে আৰু প্ৰতিজন এন পি এছ কৰ্মচাৰীসকলৰ সেই খবৰখিনি পাই যাতে আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু আপোনাৰ এন পি এছ কৰ্মচাৰীসকলে যাতে নেকি সেইখিনি খবৰ অৱগত হয় আৰু ইয়াৰ পাছত কি আছে নিশ্চয় আপোনালোকৰ লগত শ্বেয়াৰ কৰি আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু ইয়াৰ পাছত এই নিউজ পেপাৰখনত উল্লেখ কৰিছে যে তেখেতসকলে আপোনাৰ ক্লান্ত নহয় বুলি আজি হণ্টাই ঘোষণা কৰিছে। আজি এখন সংবাদমেল যোগে এন পি এছ কৰ্মচাৰী হণ্টাই অভিযোগ কৰে যে পুৰণি পেঞ্চন পুনৰ প্ৰতিষ্ঠাৰ দাবীত গুৰুত্বহীন বুলি ভাবি চৰকাৰে কৰ্মচাৰী সমাজৰ অন্যায় কৰিছে আৰু ৰাজ্যৰ চৰকাৰী কৰ্মচাৰী সমাজক আজি শংকিত। ভৱিষ্যত অৱসৰকাৰী জীৱনত আৰ্থিক এক নিৰ্ণয়ক লৈ কৰ্মচাৰীসকল শংকিত হৈ পৰিছে। এন পি এছৰ অধীনত অৱসৰ পোৱা 9,000 জন শিক্ষক কৰ্মচাৰী জীৱনৰ সকলোৰে চকুৰ সন্মুখত স্পষ্ট। আজি অসম কৰ্মচাৰী সমাজ নিজৰ ভৱিষ্যতৰ সুৰক্ষা নিশ্চিত কৰিবলৈ বদ্ধপৰিকৰ। আগন্তুক সময়ত আমি এক হৈ পুৰণি পেঞ্চন পুনৰ প্ৰতিষ্ঠান নোহোৱা পৰ্যন্ত সংগ্ৰাম কৰিবলৈ সাজু। সেইদৰে কৈ সংবাদমেলত উপস্থিত এই টকা এন পি এছ কৰ্মচাৰী সন্থাৰ নেতৃত্বই ইতিমধ্যে ৰাজস্থান, ছত্তীশগড়, ঝাৰখণ্ড, পঞ্জাৱ আৰু হিমাচল প্ৰদেশ চৰকাৰে পুৰণি পেঞ্চন পুনৰ প্ৰতিষ্ঠান কৰি ৰাজ্যকেইখনলৈ কৰ্মচাৰী সমাজক ন্যায় প্ৰদান কৰিছে বুলি সন্থাই সংবাদমেলত উল্লেখ কৰে। নিশ্চয় আপোনালোকে স্কীমত প্ৰত্যক্ষ কৰিছে আমাৰ গুৰুত্বপূৰ্ণ খবৰখিনি আৰু ইয়াত লিখিছে আমাৰ এন পি এছ কৰ্মচাৰীসকলে দাবী উত্থাপন কৰিছে যে এতিয়ালৈকে 9,000 জন এন পি এছ কৰ্মচাৰী ৰিটায়াৰ হৈছে বা অৱসৰ গ্ৰহণ কৰিছে আৰু অৱসৰ গ্ৰহণ কৰাৰ পাছত তেখেতসকলে কি পাইছে কি পোৱা নাই নিশ্চয় তেখেতসকলে অৱগত বুলি তেখেতসকলে জনাইছে। যিহেতু আমাৰ এন পি এছ কৰ্মচাৰীসকলৰ ৰিটায়াৰ বা অৱসৰ গ্ৰহণ কৰাৰ পাছত সামান্য এটা পৰিমাণ তেখেতসকলৰ পেঞ্চন হিচাপে পায় আৰু সেই পেঞ্চনৰ জৰিয়তে তেখেতসকলে নিশ্চয় চলিব নোৱাৰে আৰু সেইখিনি পেঞ্চন ইমানেই যে কম নিশ্চয় আপোনালোকৰ লগত সেইখিনি অৱগত কৰিবলৈ মই ৰাজি নহয় যিহেতু আপোনালোকে অলৰেডি গম পায় আৰু সেইকাৰণে আমাৰ এন পি এছ কৰ্মচাৰীসকলে দাবী উত্থাপন কৰি আহিছে যে আমাৰ সেই এন পি এছ যিটো আইন আছে সেইখিনি বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থাটো প্ৰৱৰ্তন কৰিব লাগে বুলি অসম চৰকাৰৰ লগত তেখেতসকলে বাৰে বাৰে আলোচনা কৰি বা তেখেতসকলক প্ৰতিবাদ কৰি আহিছে কিন্তু অসম চৰকাৰে সেইখিনি কথা গুৰুত্ব দিয়া নাই বুলি তেখেতসকলে সংবাদমেল যোগেদি তেখেতসকলে গুৰুত্বভাৱে তেখেতসকলে অভিযোগ আৰোপ কৰিছে আৰু ইয়াৰ পাছত তেখেতসকলে সেইটো কথাও কৈছে যে ভাৰতবৰ্ষৰ আপোনাৰ কেইখনমান ৰাজ্যত এতিয়া আপোনাৰ এন পি এছ বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তন কৰিছে বুলি তেখেতসকলে ইয়াত উল্লেখ কৰিছে আৰু সেইখিনি ৰাইজৰ হৈছে নিশ্চয় আপোনালোকে অলৰেডি জ্ঞাত তথাপিও মই আপোনালোকৰ লগত অৱগত কৰিম আৰু সেই ৰাজ্যকেইখন হৈছে ৰাজস্থান, ছত্তীশগড়, ঝাৰখণ্ড, পঞ্জাৱ আৰু হিমাচল প্ৰদেশৰ চৰকাৰে আপোনাৰ এন পি এছ
যিটো আইন আছিলে সেইখিনি বাতিল কৰি পুৰণি পেঞ্চন পুনৰ প্ৰতিষ্ঠা কৰি এই ৰাজ্যখনৰ কৰ্মচাৰীসকলক তেখেতসকলে হ্ৰাস প্ৰদান কৰিছে বা ন্যায় প্ৰদান কৰিছে বুলি তেখেতসকলে উল্লেখ কৰিছে। খুবেই সেয়া আমাৰ কাৰণে গুৰুত্বপূৰ্ণ, যিহেতু আমাৰ এন পি এছ কৰ্মচাৰীসকলৰ দূৰদৰ্শন নিশ্চয় আপোনালোকে অলৰেডি জ্ঞাত, আৰু সেইকাৰণে আমাৰ এন পি এছ কৰ্মচাৰীসকলে শংকিত, সেইকাৰণে আমাৰ এন পি এছ কৰ্মচাৰীসকলে বাৰে বাৰে অসম চৰকাৰৰ লগত দাবী উত্থাপন কৰি আহিছে এন পি এছ বাতিল কৰি পুনৰ পুৰণি পেঞ্চন ব্যৱস্থা প্ৰৱৰ্তন কৰিব লাগে বুলি। কিন্তু অসম চৰকাৰে গুৰুত্ব দিয়া নাই, সেইকাৰণে আমাৰ এন পি এছ কৰ্মচাৰীসকলে অহা ফেব্ৰুৱাৰী মাহৰ পহিলা তাৰিখটো কলা দিৱস হিচাপে উদযাপন কৰা হ'ব বুলি ইয়াত উল্লেখ কৰিছে, আৰু অহা 10 ফেব্ৰুৱাৰী তাৰিখটোত কৰ্মবিৰতি হিচাপে তেখেতসকলে ঘোষণা কৰিছে। সেইকাৰণে আমাৰ অসম চৰকাৰে নিশ্চয়কৈ আমাৰ এন পি এছ কৰ্মচাৰীসকলৰ ভৱিষ্যত চিন্তা কৰি পুৰণি পেঞ্চন ব্যৱস্থা প্ৰৱৰ্তন কৰিব লাগে বুলি মই ভাবোঁ। সেইকাৰণে অসম চৰকাৰকো অনুৰোধ কৰিম, আপোনালোকে আমাৰ কৰ্মচাৰীসকলৰ কথা ভাবি নিশ্চয় আপোনালোকে পুৰণি পেঞ্চন ব্যৱস্থাটো অতি সোনকালে প্ৰৱৰ্তন কৰক বুলি আশা কৰিম। আৰু আমাৰ যিহেতু এন পি এছ কৰ্মচাৰীসকলে আপোনালোকক গুৰুত্বভাৱে অভিযোগ কৰিছে, আমাৰ এন পি এছ কৰ্মচাৰী বৰ্তমানলৈকে 9,000 শিক্ষক কৰ্মচাৰীয়ে ৰিটায়াৰ হৈছে, আৰু এই কৰ্মচাৰীসকলে এতিয়া কি দুৰ্দশা হৈছে নিশ্চয় আমাৰ এন পি এছ কৰ্মচাৰীসকলে অৱগত, আৰু সেইকাৰণে তেখেতসকলে ভৱিষ্যতক লৈ শংকিত হৈ পৰিছে। সেইবাবে অসম চৰকাৰক তেখেতসকলে বাৰে বাৰে অনুৰোধ কৰি আহিছে এন পি এছ এছ বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা অতি সোনকালে প্ৰৱৰ্তন কৰিব লাগে বুলি। কিন্তু অসম চৰকাৰে এতিয়ালৈকে সেইখিনি কাণহাৰ দিয়া নাই, সেইকাৰণে তেখেতসকলে আন্দোলনৰ কথা ইয়াত ঘোষণা কৰিছে। আৰু সেয়ে আমাৰ প্ৰতিজন এন পি এছ কৰ্মচাৰীয়ে সেইখিনি খবৰ পাই আপোনালোকে যদি ভিডিঅ'টো চাই আছে তেনেহ'লে আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব, আৰু আপোনালোকে সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰে তেনেহ'লে নিশ্চয় কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ।